সকলোকে পুনৰবাৰ স্বাগতম জনালো। আজি আমি এনে কেইটামান কোৰ্স সম্পৰ্কত তোমালোকক জনাব বিচাৰিছো যিকেইটা কোৰ্স অসম চৰকাৰৰ অধীনত তোমালোকে বিনামূলীয়াকৈ কৰিব পাৰা আৰু যিকেইটা কোৰ্স কৰি তোমালোকে অতি সোনকালে নিযুক্তি লাভ কৰিব পাৰিবা। এই কোৰ্সসমূহ কি আৰু কোৰ্সসমূহৰ বাবে তোমালোকে অনলাইন কেনেকৈ কৰিবা সবিশেষ তথ্যখিনি আজি ভিডিওটোৰ জৰিয়তে তোমালোকে জানিব পাৰিবা। ইনফৰমেশ্যন টেকনলজি ডিপাৰ্টমেণ্ট গভৰ্নমেণ্ট অফ আসাম Notice inviting application upskilling for employability through training on IT under SOPDG scheme. এটো অসম চৰকাৰৰ স্কিম হয়। ইয়াত চোৱা invites application through online portal from educated unemployed youth of Assam for the following courses free of cost. Free of cost এই কোর্স বিলাক দিয়া হ'ব। কোর্সখিনি চোৱা advanced certificate in web technology. Next ahile advanced certificate in computerized office management. Next ahile advanced certificate in publishing and multimedia technology. Next advanced certificate in computerized financial accounting. এই চাৰিটা কোর্স হয়। Number of beneficiaries in first phase. First phase ত 700 student ইয়াত দিয়া হ'ব। 700 studentক first phase ত সুবিধা দিয়া হ'ব। Duration হল 6 month অৰ্থাৎ 240 hours. Eligibility hol 10+2 আৰু location 35 selected centers across Assam. অসমৰ 35টা selected center ইয়াত দিয়া হ'ব। As given in the portal. Portalৰ এখিনি তোমালোকে পাই যাবা। Portal for online registration. Online registrationৰ portalটো হল https://upskilling.mtron.in. Online registration remain open for 15 days. মানে 15 দিনৰ বাবে অনলাইন এপ্লিকেশন যেহেতু ইয়াৰ ওপেন থাকিব গতিকে যি সকলে এনেকুৱা ধৰণৰ কোৰ্সবিলাক কৰিম বুলি ভাবা তোমালোকে অতি সোনকালে আবেদন কৰিব লাগিব যেহেতু ইয়াত ফাৰ্স্ট কাম ফাৰ্স্ট চান্স আৰু সিলেকশন অন মেৰিট বেসিস মানে 12ৰ যেটো মাৰ্কস হয় সেই মাৰ্কসৰ ওপৰত ভিত্তি কৰি সিলেকশন কৰিব। ৰেজিষ্ট্ৰেচন ফৰ ক্যান্ডিডেটস অফ আসাম অনলি অসমৰ ষ্টুডেণ্টেহে এপ্লাই কৰিব পাৰিব। লজিষ্টিক্স ট্ৰেইনিজ হ্যাভ টু এৰেঞ্জ ফৰ देयर ওন একমোডেশন ফুড এটসেট্ৰা wherever applicable. এতিয়া যি সকলে ইয়াত ট্ৰেইনিং লব তেওঁলোকৰ থকা খোৱা এখিনি তেওঁলোকে নিজে কৰিব লাগিব। টল ফ্ৰী নাম্বাৰ এটা ইয়াত দিয়া আছে তোমালোকে চোৱা 180034511100 এইটো নাম্বাৰ তোমালোকে 10টা বজাৰ পৰা 5টা বজাৰ ভিতৰত ফোন কৰিলে সবিশেষ তথ্যখিনি জানিব পাৰিবা। যদি তোমালোকে দক্ষতা বিকাশৰ এই ফ্ৰী কোৰ্সখিনি কৰিব খোজা তেতিয়া হলে তোমালোকে অতি সোনকালে ৰেজিষ্টাৰ কৰিব লাগিব। এমট্ৰনৰ যেটো ওয়েবসাইট ইয়াত যেহেতু ওয়েবসাইটটো দিয়া আছে এই ওয়েবসাইটত তোমালোকে অতি সোনকালে ৰেজিষ্ট্ৰেচন কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেচন কৰাৰ পাছত তোমালোকে সবিশেষ তথ্যখিনি গম পাবা। আজিলৈ মানে ধন্যবাদ।